হয়, বৰ্তমান মই উপস্থিত আছোঁ কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ অন্তৰ্গত শাহান গাঁৱত। বৰ্তমান সমগ্ৰ ঠাইতে শুনগুটি চপোৱাৰ সময় চলিছে আৰু সকলোফালে কৃষকসকল ব্যস্ত হৈ পৰিছে শুনগুটি চপোৱাত। ঠিক তেনেদৰে আমাৰ শাহানবাসী ৰাইজেও মিলি ৰাজহুৱাভাৱে কৰিছে এই শুনগুটিৰ খেতি আৰু তেওঁলোক বৰ্তমান ব্যস্ত হৈ আছে সেই শুনগুটি চপোৱাত। তেওঁলোকৰ পৰা জানি লোৱা হওক এই শুনগুটি চপোৱাৰ বিষয়ে। হয়, আপোনালোক কেতিয়াৰ পৰা কৰি আছে এই? ধন্যবাদ। আমি এই খেতি মোটামুটি প্ৰায় 80 বছৰ মানে আগৰ পৰা আমি কৰি আছোঁ। ইয়াত ৰাইজে উলহ মালহৰ মাজেদি খুব আনন্দৰ মাজেদি কৰ্মখিনি সমাধান কৰাত সহায় কৰে আৰু আমি ইয়াৰ পৰা যিখিনি উপাদান পাওঁ সেইখিনি আমি ৰাজহুৱা কামত ব্যৱহাৰ কৰোঁ। আমাৰ গাঁৱত যিখিনি দুখীয়া দৰিদ্ৰ মানুহ থাকে তেওঁলোকৰ যদি কেতিয়াবা কিবা বিপদ হয় আমি আমাৰ ইয়াৰ পৰা কিছু অংশ মানে সহায় কৰোঁ। আৰু লগতে বৰ্তমান আমি এটা নামঘৰ বনাই আছোঁ, এই নামঘৰটোত আমি ইয়াৰে কিছু অংশ ধন খৰচ কৰিম। এনেকৈ আমি চলি আছোঁ। ইয়াত মানুহৰ যথেষ্ট উৎসাহ উদ্দীপনা আমাৰ পোৱা যায়, আনন্দৰ মাজেদি কামখিনি সমাধান কৰে। এনেকৈ চলি আছোঁ আমি। কিমান মাটি আছে? মাটি মোটামুটি খেতি মাটি প্ৰায় 12 বিঘা মান হ'ব আমাৰ খেতি মাটি। লোক আছে আমাৰ মোটামুটি প্ৰায় 120 ঘৰো বেছি হ'ব, 120-125 এনেকুৱা হ'ব আৰু। তেনেকুৱা হ'ব আৰু ইনকামটো ক'লোঁ। আমাৰ যিখিনি ইনকাম হয় সেইখিনি আমি ৰাজহুৱা কামত ব্যৱহাৰ কৰোঁ, উন্নয়নমূলক কামত ব্যৱহাৰ কৰোঁ। আমাৰ পুখুৰী মাছ ফিচাৰী আছে, বৰ ডাঙৰ ফিচাৰী এটা, তাতো কেতিয়াবা অলপ ইয়াৰ পৰা খৰচ কৰা হয়, মাছৰ দানা পানী দিয়া হয়, এইধৰণে খৰচ কৰি আছোঁ। বাউণ্ডেৰী ৱালটোৰ ক্ষেত্ৰত আমি বেৰাখৰ বৰ ধুনীয়াকৈ দিব লাগে, সেইখিনি দিওঁ, এইখিনিয়ে আৰু আমাৰ। আমি এতিয়া জানিলোঁ শাহানবাসী ৰাইজৰ মুখৰ পৰা তেওঁলোকে কেনেধৰণে শুনগুটি খেতি কৰিছে, তেওঁলোকৰ এই শুনগুটি খেতি একেলগে কৰাৰ উদ্দেশ্য কি, তেওঁলোকৰ একতা আমি দেখিবলৈ পালোঁ। গতিকে বাইহাটা চাৰিআলিৰ পৰা গায়ত্ৰী ডেকাৰ ৰিপৰ্ট, ঈশান নিউজ। বৰ্তমান চহাৰ প্ৰাপ্তিৰ সময় সকলো ঠাইতে বৰ্তমান শুনগুটি চপোৱাত ব্যস্ত কৃষকসকল। জীৱন আধাৰ, জলে জলে জীৱন, নিৰ্মল জলৰ অধিকাৰী প্ৰতিজন, ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন। ঘরে ঘরে সুখর আগমন।